হাই গাইজ মই দীক্ষা আৰু ৱেলকাম বেক টু মাই চেনেল আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছো আশা কৰোঁ আপোনালোকৰ বিহু খুব ধুনীয়াকৈ গৈ আছে আজি ভিডিঅ'টো গৰু বিহুৰ দিনাখনৰ আছিলে আমি ইয়াক গোটেই বস্তুবোৰ ৰেডি কৰিছো গৰুক গা ধুৱাম আজাৰ নকৰবি আজি পে চব ভালে থাকবি দেই Cuba বৰ ভাল লাগে গৰু বিহুৰ দিনাখন এইবিলাক যে কালচাৰ এইবিলাক যে ট্ৰেডিশ্যন এইবোৰ কৰি ভালো লাগে চাইও ভাল লাগে মইতো সৰুৰ পৰা দেখিয়ে আহিছোঁ আমাৰ মাৰ ঘৰতো গৰু আছিলে তাতেও কৰিছিলোঁ আমি আৰু আপোনালোকৰ মাজৰ কোনে কোনে এনেকৈ গৰু বিহু চেলিব্ৰেট কৰিলে জনাব আৰু এই নিয়মবোৰৰ বিষয়ে আপোনালোকে জানেনে নাই সেয়াও জনাব গৰুক গা ধোৱাৰ পিছত মাহ হালধি আমি নিজৰ মুখতো সানিলোঁ আৰু মায়ে ইয়াৰ মাইনাজনীক সানি সানি দিছে আৰু তাইয়ো আমাক সানি দিছে কি সহায় দিছা কথা কোৱা কি কি কৰিলা কোৱা মই গলো গা ধুৱাই উঠি আৰু তাৰপাছত আমি এয়া জলপান খাইছোঁ আজি বিহু যিহেতু ব্ৰেকফাষ্ট আমি একদম এনেকুৱাকেই কৰিলোঁ আৰু তাৰপাছত লাঞ্চৰ কাৰণে যোগাৰ কৰিছোঁ আজি পাৰ মাংস বনাম দিনত সেইবাবে কলডিল এটা কাটিছোঁ এনেকৈ মই আৰু নিজৰ মুখতো মাহ হালধি লগাই লৈছোঁ অকণমান আৰু লগাব লাগে আৰু ভাল আৰু এনেকুৱা ছিজনত লগালে আৰু বিহুৰ দিনাখন সেইকাৰণে লগাবই দিয়ে গৰু বিহুৰ দিনাখন বেমাৰ আজাৰৰ পৰাও দূৰত থাকিব পাৰি পাৰ মাংসটো বনাব আমাৰ ভাইটিয়ে সেইকাৰণে একদম পূৰা যোগাৰ কৰি লৈছে ধুনীয়াকৈ লগতে চব্জি এখনো বনাইছিলো ময়ো বনাইছিলো বাৰু চব্জিখন বনাইছা নেকি কিবাচোন আৰু এইকেইটা ফুটেজ লাষ্ট হ'ব ফুলবিলাক খাব পাৰি নেকি तो तुम लोग फाइव स्टार हेरी न লাঞ্চ কৰি উঠি আমি আহিছিলোঁ মামাহঁতৰ ঘৰলৈ আমাৰ আহোঁতে এবাৰ ঘৰত সোমাইছিলোঁ আৰু কিবা বস্তু আনিব লাগে আৰু লগতে আইতাকো লৈ আহিছিলোঁ মানে এই আইতাগৰাকীয়ে মোৰ মামাহঁতৰ আইতাক লগ পাই খুব ভাল পায় দুয়ো মানে একদম ফ্ৰেণ্ডশ্বিপ আছে আৰু দুয়োৰে মাজত আৰু আমি চাৰিওজনে এতিয়া আহি আছোঁ আহি পালোঁ আহি আমাৰ মামাহঁতৰ ঘৰ ভিডিঅ'ত খুব কমেই দেখুওৱা হয় একচুৱেলি আজিকালি কমকৈ অহা হয় অকণমান বিয়াৰ পিছত বিয়াৰ আগতটো একদম বিহু বুলি ক'লে মামাহঁতৰ ঘৰত আহোঁৱেই আৰু জানিব পাৰিছা এটা মাটি আছে হয় নেকি লাগি আছিল অঁ এইবাৰ আকৌ অলপ বেলেগ লাগিছে আহি নাই নেকি এতিয়া শালখন শালখন নাই দেখোন এইডাল আছিল মাঘুলীয়া আমি যোৱাবাৰ জেঠৰ দিনত সেই আমিলাক উখিলি কৰি আহিছো গৰম লাগিছে নেকি

এইকেইটা হৈছে অলৰেডি আৰু বেছি নাই অলপ আছে আৰু তাৰপিছত ৰাতি আহিলো মাহঁতৰ ঘৰলৈ আজি আমাক মাতিছিলে ভাত খাবলৈ গোটেই পৰিয়ালেৰে তাত আহিলো আৰু বহুত কিবা কিবি বনাইছে ভণ্টীয়েও হেল্প কৰি দিছে আৰু তাই টেষ্টিকে বাটাৰ পানীৰ হ'ব দে ছ' এনেকৈ আমি গৰু বিহুৰ গোটেই দিনটো পাৰ কৰিলোঁ আশা কৰোঁ আপোনালোকেও ধুনীয়াকৈ পাৰ কৰিলে চেলিব্ৰেট কৰিলে বিহু নিজৰ পৰিয়ালৰ লগত আৰু আশা কৰোঁ মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে যদি ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আহিবলগীয়া ভিডিঅ'বোৰো চাব পাই